হেল্ল' ফ্ৰেণ্ডছ কি খবৰ সকলোৰে ভাল নিশ্চয় আজি ভাবিলোঁ পানী দিয়া ভাত খাওঁ যিহেতু বিহু দিনাখনেই পানী দিয়া ভাত খোৱা তাৰ পৰা পানী দিয়া ভাত খোৱা হোৱা নাই যিহেতু এইবাৰ বতৰটো ইমান গৰম হোৱা নাই ঠাণ্ডা হৈ আছে সেয়েহে পানী দিয়া ভাত তাৰ কিয়াৰ লগত খাবৰ কাৰণে মই ল'লোঁ ঢেকীয়া ভাজি ঢেঁকীয়াটোত মই আলু নাই দিয়া এনেই প্লেইনকৈ ভাজিছোঁ যিহেতু আলুটো মই কম খাওঁ আৰু সৰু আলু কুন্দুলি ভাজি আৰু ল'লোঁ তাৰ লগত ল'লোঁ পিটিকাটো খাবই লাগিব পানী দিয়া ভাতৰ লগত বেঙেনা বিলাহী আলু পোৰা পিটিকা কৰি ল'লোঁ আৰু মাংস অকণমান আছিলে কালিয়ে সেয়েহে মাংসখিনি পুনৰ মই তেল অকণমান দি পূৰা মানে ৰেড চিলি দি ড্ৰাই ফ্ৰাই কৰি লৈছোঁ পানী দিয়া ভাতৰ লগত ড্ৰাই ফ্ৰাইটোৱে ভাল লাগে সেয়েহে ল'লোঁ সেয়া মাংস ভাজি ললোঁ আৰু লগত সৰু আলু মাংস সৰু আলু ফ্ৰাই আৰু লগতে ল'লোঁ বাৰীৰে ভোট জলকীয়া এটা জলকীয়াটো কোমলীয়া সেয়েহে মই আকৌ জলকীয়া চোবাই খাইহে ভাল পাওঁ সেয়েহে কোমলীয়া লৈছোঁ লগত আৰু পিঁয়াজ আৰু নেমু এইদৰে পনীৰ দিয়া ভাতত মই নেমু চেপি খাই বহুত ভাল পাওঁ আপোনালোকে খাই ভাল পায়নে জনাব আৰু কোনে কোনে এইদৰে খাই ভাল পায় জনাবচোন আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে তেন্তে নিশ্চয় লাইক এটা কৈ থৈ যাব কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু কোনোবা যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিলে আজিলৈ ৰূপজ্যোতি বাই বাই